অসমৰ জনপ্ৰিয় কণ্ঠশিল্পী নাহিদ আফ্ৰিণক আই চি ইউত ভৰ্তি কৰা হৈছে। কি কাৰণে অৰ্থাৎ কি বেমাৰৰ কাৰণে আই চি ইউত ভৰ্তি কৰা হৈছে জনপ্ৰিয় কণ্ঠশিল্পীগৰাকীক? জানিব পৰা মতে, যোৱা কেইদিনমান আগৰে পৰা বেকবোনৰো অসুবিধা হোৱাৰ হেতুকে কণ্ঠশিল্পীগৰাকীয়ে যথেষ্ট অসুস্থতাৰ অনুভৱ কৰিছিল। সেয়েহে ডাক্তৰৰ পৰামৰ্শ অনুসৰি বেকবোনৰ অপাৰেশ্যন কৰিবলৈ চিকিৎসালয়ত ভৰ্তি হৈছিল কণ্ঠশিল্পীগৰাকীয়ে। ছ'চিয়েল মিডিয়াৰ জৰিয়তে তেখেতে নিজেই এই কথাৰ উল্লেখ কৰে, লগতে কয় যে এতিয়া তেখেত যথেষ্ট সুস্থ হৈ আছে। অসুস্থতা হ'ব পায়ে সমগ্ৰ অসমে দুখ প্ৰকাশ কৰিছিল। অৱশেষত ছ'চিয়েল মিডিয়াৰ হেণ্ডেলৰ জৰিয়তে কণ্ঠশিল্পীগৰাকীয়ে নিজেই লিখিছে যে মই এতিয়া সুস্থ আছোঁ, চিন্তাৰ কোনো প্ৰয়োজন নাই। শেষত সকলোৱে প্ৰাৰ্থনা কৰিব যাতে অতি সোনকালে সুস্থ হৈ কণ্ঠশিল্পীগৰাকী পুনৰ ঘৰলৈ উভতি আহিব পাৰে। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে সকলোকে ধন্যবাদ থাকিল। জয় অসম।